হেল্ল' বন্ধু বান্ধৱীসকল মই আল্পনা বৰুৱাক স্বাগতম জনালোঁ সকলোকে মোৰ চেনেললৈ আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ ফুলৰ যতন আৰু প্ৰতিপালনৰ বিষয়ে এটি নতুন ভিডিঅ' লৈ ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাবলৈ বিচাৰিছোঁ মই আল্পনা বৰুৱা নামত আকৌ এটা ফুলৰ যতন আৰু প্ৰতিপালনৰ বিষয়ে চেনেল এটা আৰম্ভ কৰিছোঁ হিন্দীতে যিসকল হিন্দীভাষী সেইসকলে চাব পাৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকণটো ক্লিক কৰি দিব তেতিয়া মোৰ নতুন নতুন ভিডিঅ' আহিলে ন'টিফিকেশ্যনত পাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ চেনেলটোৰ স্ক্ৰীণশ্বট মই দি দিছোঁ এয়া ইউটিউবত গৈ ছাৰ্চ কৰিলে মোৰ হিন্দী চেনেলটোও পাব ধন্যবাদ এতিয়া ভিডিঅ'টি বিষয়বস্তুলৈ আহিছোঁ ফুলি থকা ফুলবোৰ দেখি নিশ্চয় সকলোৱে গম পাইছে এইজোপা ডাবল ইমপ্ৰেচনৰ ফুল হয় উইণ্টাৰ ছিজনত খুব বেছি ফুলেৰে বাগিচা শুৱনি কৰা ফুল হয় এইজোপা সেয়ে আজি মই এইজোপাৰ সঁচ পিছৰতো উইণ্টাৰ ছিজনৰ বাবে কেনেকৈ ৰাখিব পাৰি সেই বিষয়ে ক'বলৈ আহিছোঁ প্ৰায় দেখা যায় ইমপ্ৰেশ্যনৰ ফুলবিলাক উইণ্টাৰ ছিজন সামৰাৰ লগে লগে ছামাৰ ছিজনত ইয়াৰ গুৰি গেলিবলৈ আৰম্ভ কৰে গছজোপা মৰি যায় সেয়ে উইণ্টাৰ ছিজনত ফুলা এই ফুলজোপাৰ পিছৰো ছিজনৰ বাবে কেনেকৈ ৰাখিব পাৰি সেই বিষয়ে জানি লওঁ আহক সকলোবিলাক ছিজন ফুলৰে এটা এজ থাকে ফুলজোপাৰ ফুলবিলাক ফুলি সামৰাৰ পিছত মৰি যোৱা দেখা যায় গুৰি গেলি যোৱা দেখা যায় সেয়ে সময় থাকোঁতে আপোনালোকে যিকোনো ইমপ্ৰেশ্যন ফুলৰ কাটিঙৰ পৰা নতুনকৈ পুলি প্ৰস্তুত কৰি ল'ব এই মাৰ্চ এপ্ৰিল মাহতে এইটোৱে উপযুক্ত সময় ইমপ্ৰেচনৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰি লোৱাৰ তেতিয়াহে ইয়াৰ কাটিংটো ভালদৰে গ্ৰ' কৰিব বেছি গৰম হ'লে ইয়াৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰিব নোৱাৰি মোৰ এই ইমপ্ৰেচনজোপা চখ কি সুন্দৰকৈ খুব বেছিকৈ মন ভৰি যোৱাকৈ পুলি আছে ইয়াৰ যদি সহজ মই পিছতো উইণ্টাৰ ছিজনৰ বাবে থ'ব নোৱাৰোঁ নিশ্চয় বেয়া লাগিব সেয়ে আজি মই ইয়াৰ কাটিঙৰ পৰা কেনেকৈ পুলি প্ৰস্তুত কৰিব পাৰি সেই বিষয়ে জনাবলৈ আহিছোঁ ইয়াৰ গুটিৰ পৰাও পুলি প্ৰস্তুত হয় আপোনালোকে ইয়াৰ পুৰঠ গুটিবিলাক সংগ্ৰহ কৰিব পাৰে পিছতো ছিজনৰ বাবে অতি সহজে ইয়াৰ গুটিৰ পৰা পুলি প্ৰস্তুত হয় এতিয়া আহক জানি লওঁ ইয়াৰ কাটিঙৰ পৰা কেনেকৈনো মই পুলি প্ৰস্তুত কৰিছোঁ এইটো এইজোপাৰ কাটিঙৰ পৰাই পুলি প্ৰস্তুত কৰিছিলোঁ মই খুব সুন্দৰকৈ গ্ৰ' হ'ল কাটিংটো লগোৱা মই প্ৰায় বিছদিনমান হ'ল খুব সুন্দৰকৈ গ্ৰ' হ'ল এনেদৰে উইণ্টাৰ ছিজনৰ শেষৰ ফালে ইয়াৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰি ল'ব লাগে ৰ'ব মই দেখাইছোঁ কাটিংটো শিপা আহিছেনে নাই এয়া চাওক ইয়াৰ শিপাবিলাক খুব সুন্দৰকৈ ওলাইছে এনেদৰে কাটিঙৰ পৰা উইণ্টাৰ ছিজনৰ শেষৰ ফালে ইয়াৰ পুলি প্ৰস্তুত কৰি ল'ব লাগে তেতিয়া ইয়াৰ হচো থাকি যায় আৰু কমকৈ হ'লেও ইয়াৰ ফুল দুই এপাহকৈ ফুলি থাকিব সেয়ে আপোনালোকৰ ইমপ্ৰেচন ফুলবিলাকৰ যদি গুৰি গেলি গৈছে তেনে আপোনালোকে সেই ইমপ্ৰেচন ফুলজোপাৰ ব্ৰাঞ্চবিলাক পেলাই নিদিব ব্ৰাঞ্চবিলাক কাটি লৈ আপোনালোকে নতুন পুলি প্ৰস্তুত কৰি ল'ব পাৰে মৰা ইমপ্ৰেশ্যন ফুলজোপাৰ ব্ৰাঞ্চৰ পৰাও কাটিং কৰি পুলি প্ৰস্তুত কৰি ল'ব পৰা যায় এতিয়া আহক জানি লওঁ কাটিং লগাবলৈ কেনেকুৱা পথ ল'ব লাগে আৰু এই ইম্প্ৰেশ্যন ফুলজোপাৰ কাটিং লগাবলৈ হ'লে পদটোৰ মাটি কিদৰে প্ৰস্তুত কৰিব লাগে সেই বিষয়ে একেবাৰে সৰু এনেকুৱা পটত আপোনালোকে কাটিং লগাব পাৰে বৰ বেছি ডাঙৰ পথ নোলোৱাই ভাল এনেও ইমপ্ৰেচন ফুল একেবাৰে সৰু পটটো খুব সুন্দৰকৈ গ্ৰ' কৰে এতিয়া আহোঁ কাটিংটো লগাবৰ বাবে মই কেনেকুৱা মাটি প্ৰস্তুত কৰি লৈছোঁ মই এইখিনি বালিয়া মাটি লৈছোঁ আপোনালোকৰ বালিয়া মাটি নাই যদি ফিফটি পাৰ্চেণ্ট সাধাৰণ মাটি আৰু ফিফটি পাৰ্চেণ্ট বালি লৈ বালিয়া মাটি প্ৰস্তুত কৰি ল'ব মই এই মাটি মিশ্ৰণখিনিত কোনো সাৰ দিয়া নাই সাৰ নিদিয়াই ভাল সাৰ দিলে ফাংগাছে এটেক কৰা সম্ভাৱনা অধিক থাকে তাৰোপৰিও আমি কাটিংটো গ্ৰ' হ'বলৈহে লগাইছোঁ সেয়ে সাৰ দিয়াৰ প্ৰয়োজন নহয় ৰিপৰ্ট কৰাৰ সময়ত আপোনালোকে পুলিটো ৰুবৰ বাবে পটুৰ মাটিত সাৰ দি ল'ব এই মাটিখিনিত মই আধা চামুচ ফাংগিচাইড পাউদাৰ মিলাই দিছোঁ যাতে কাটিংটিক ফাংগাছে এটেক নকৰে ভালদৰে গ্ৰ' হয় নহ'লে বাৰিষা বতৰত এইজোপাক খুব বেছিকৈ ফাংগাছে এটেক কৰা দেখা যায় গুৰি গেলি যায় ফুলজোপা মৰি যায় এতিয়া মই এইজোপাৰ পৰা কাটিং ল'ম মই নুফুলা ব্ৰাঞ্চ এটা কাটি ল'ব লাগিব কাটিঙৰ বাবে ফুলি থকা ব্ৰাঞ্চৰ পৰাও কাটিং লৈ নতুন পুলি প্ৰস্তুত কৰিব পৰা যায় তথাপিও ব্ৰাঞ্চবিলাক ফুলি আছে যেতিয়া ছিঙিবলৈ মন নাযায় নহয়নে বাৰু এই সৰু নুফুলা ব্ৰাঞ্চটো মই ছিঙি ল'লোঁ ইয়াৰ অৱশ্যে কলি আছে ফুলিবৰ বাবে খুব সহজে এই কাটিংটোৰ পৰা নতুন পুলি প্ৰস্তুত হ'ব মই বাৰে বাৰে কৈ আহিছোঁ আপোনালোকে উইণ্টাৰ ছিজনৰ শেষৰ ফালে মাৰ্চ এপ্ৰিলৰ ভিতৰত ইয়াৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰি লওক বেছি গৰম হ'লে ইয়াৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত নহয় এতিয়া মই এই কাটিংটো ৰুইছোঁ কাটিংটো ৰুওঁতে আপোনালোকে বৰ বেছি দহলৈ নুগুজিব দুই আঢ়ৈ ইঞ্চিমান মাটিৰ ভিতৰত কাটিংটি গুজি দিব আৰু কাটিংটি ৰুৱাৰ পাছত আপোনালোকে গুড়ি অংশ মাটি অলপ হেঁচি দিব যাতে এয়াৰ টাইট হয় নহ'লে কাটিংটি গ্ৰ' নকৰিব পাৰে সেয়ে অলপ হেঁচি দিব গুৰি অংশ এনেদৰে কাটিং লগাই আপোনালোকে কাটিংটি ছাঁহত থ'ব সম্পূৰ্ণ পোহৰৰ পৰা ব্যৱস্থা জেগাত আৰু অলপ সেমেকা পৰিৱেশত থ'ব কাটিংটি লগোৱাৰ পাছতে আপোনালোকে লগে লগ পানী দি দিব খুব বেছিকৈও পানী দিয়াৰ প্ৰয়োজন নাই কটুৰ মাটিখিনি আপোনালোকে অলপকৈ সেমেকাই থ'ব হাতেৰে চুই চাব অলপকৈ সেমেকা ভাৱ এটা থাকিব লাগে কাটিংটো গ্ৰ' হ'বলৈ যেতিয়া কাটিংটি গ্ৰ' হ'ব আপোনালোকে তেতিয়াও আপোনালোকে পানী খুব বেছিকৈ সৰহকৈ নিদিব কাৰণ সেইটো পুলি হয় সেয়ে খুব বেছি পানী দিয়াৰ প্ৰয়োজন নহয় বেছিকৈ পানী দিলে ইয়াৰ গুৰি গেলি যাব কাটিঙৰ পুলিটি মৰি যাব প্ৰায় যিকোনো ইমপ্ৰেশ্যন ফুল উইণ্টাৰ ছিজনত ফুলাৰ পাছত গুৰি গেলি যোৱা দেখা যায় ইমপ্ৰেশ্যনৰ পুৰণা গছো উইণ্টাৰ ছিজনত ফুলি সামৰাৰ পাছত পিছতো ছিজনৰ বাবে ৰাখিব পৰা যায় পুৰণা গছবিলাক কেনেকৈ ৰাখিব পাৰি সেই বিষয়ে মই আগৰ ভিডিঅ' এটিত দিছিলোঁ যিসকলে চাইছে নিশ্চয় উপকৃত হৈছে আৰু যিসকলে চোৱা নাই চাব পাৰিব তথাপিও এই পুৰণা গছবিলাক কেনেকৈ ৰাখিব পাৰি সেই বিষয়ে অলপ কৈ লৈছোঁ ইমপ্ৰেচনৰ পুৰণা গছবিলাক আপোনালোকে অলপো ৰ'দ নপৰা জেগাত ছাঁহত সম্পূৰ্ণ পোহৰৰ পৰা ব্যৱস্থা জেগাত থ'ব আৰু বৰষুণৰ পানী বেছিকৈ পৰা জেগাত নথব আৰু পানী কমকৈ দিব কাৰণ ছামাৰ ছিজনটো ইয়াৰ ডমিনশ্যন পিৰিয়ড হয় ইয়াৰ গ্ৰয়িং ছিজন নহয় পানী কমকৈ দিয়াৰ লগতে কোনো সাৰ দিয়াৰ প্ৰয়োজন নাই এই পুৰণা গছবিলাকত ইয়াৰ উপৰিও ইয়াৰ গুটিৰ পৰাও পুলি প্ৰস্তুত কৰিব পৰা যায় ইয়াৰ গুটিবিলাক আপোনালোকে ছিজনৰ শেষৰ ফালে পুৰঠ হ'বলৈ দিব আৰু পিছতো ছিজনৰ বাবে সংগ্ৰহ কৰিব পাৰিব ফুলি থকা অৱস্থাত উইণ্টাৰ ছিজনৰ আৰম্ভণোঁতে আপোনালোকে ইয়াৰ গুটিবিলাক ছিঙি দিব কিয়নো গুটিটি পুৰঠ হ'বলৈ ফুলজোপাই সকলো এনাৰ্জি লগাই দিয়ে ফলত ফুলজোপা ফুলিবলৈ কলি কমকৈ আহে ফুল কমকৈ ফুলিব সেয়ে ছিজনৰ আৰম্ভণোঁতে আপোনালোকে ইয়াৰ বীজবিলাক ছিঙি দিব ছিজনৰ শেষৰ ফালে ইয়াৰ বীজ পূৰঠ হ'বলৈ দিব আৰু সংগ্ৰহ কৰা বীজবিলাক আপোনালোকে উইণ্টাৰ ছিজন আৰম্ভ হোৱাৰ আগে আগে ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত সিঁচিব পাৰে ইয়াৰ বীজবিলাক তেনেই সৰু সৰু হয় সেয়ে আপোনালোকে বীজবিলাক সিঁচোঁতে বালিয়া মাটি লৈ ওপৰে পৰে সিঁচি দিব আৰু তাৰ ওপৰত পাতলকৈ মাটিৰ পলেপতা দি দিব বেছি ডাঠকৈ নিদিব বেছি ডাঠকৈ দিলে গুটিবিলাক অংকুৰিত নহয় মই কুঁৱাবিলাক কৰি চাওকচোন এই উইণ্টাৰ ছিজনত খুব বেছিকৈ ফুলা ইমপ্ৰেচন ফুলৰ সঁচ আপোনাৰ বাগিচাৰ লগ নেৰিব অ'কে ফ্ৰেণ্ডছ আজিলৈ আহোঁ ভিডিঅ'টি লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ে যেন বেল আইকণটো ক্লিক কৰি দিব তেতিয়া মোৰ নতুন নতুন ভিডিঅ' আহিলে ন'টিফিকেশ্যনত পাই থাকিব ধন্যবাদ ভিডিঅ'টি চোৱাৰ বাবে